হামাসৰ যুদ্ধ অব্যাহত আছে ইজৰাইলে আক্ৰমণ কৰি আছে হামাসে প্ৰত্যাক্ৰমণ কৰি আছে তাৰ মাজতে বিশেষ চৰ্চা লাভ কৰিছে ইজৰাইলৰ চিতাই অৰ্থাৎ লেডি চিতা যাক নাম কোৱা হৈছে ইজৰাইলৰ যি সেনাবাহিনী আছে তাত বিশেষভাৱে তাত যুৱতী বা মহিলাসকলে এই সেনাত যোগদান কৰিছে আগৰে পৰা তেওঁলোক সেনাবাহিনীত আছে কিন্তু এতিয়া সুকীয়াভাৱে তেওঁলোকৰ এটা এনেধৰণে চিতা নামেৰে নামাকৰণ কৰি তেওঁলোকক এটা ইউনিট তৈয়াৰ কৰি দিয়া হৈছে সেই ইউনিটৰ দ্বাৰা তেওঁলোক সাজু হৈছে হামাসক আক্ৰমণ কৰিবৰ বাবে আৰু এই চিতাক এতিয়া ভয় কৰে হামাসে চনত এই বৰদালাস মানে হৈছে চিতা এই বৰদালাস বেটেলিয়ানৰ আৰম্ভণি হৈছিল এই বেটেলিয়ানে প্ৰথমতে জৰ্ডানত থকা সীমাত তেওঁলোকক ৰখা হৈছিলে সীমা সুৰক্ষাৰ বাবে কিন্তু যেতিয়া 7 অক্টোবৰত হামাসে আক্ৰমণ কৰিলে সেই আক্ৰমণৰ পিছত তেওঁলোকক সুকীয়াভাৱে নিয়োজিত কৰা হ'ল আক্ৰমণৰ তেওঁলোকক ব্যৱহাৰ কৰা হ'ল এই বেটেলিয়ান প্ৰথমতে তিনিটা মিক্স বেটেলিয়ানৰ মাজত আছিল কিন্তু পাছলৈ পাছলৈ তেওঁলোকক পৃথক কৰি দিয়া হৈছিলে আৰু এটা মহিলা বেটেলিয়ান তেওঁলোকক জন্ম দিয়া হৈছিলে যাৰ নাম দিয়া হৈছিলে চিতা এই চিতা ইমানেই আক্ৰমণাত্মক আৰু ইমানেই শক্তিশালী বুলি কোৱা হয় যে এই যুদ্ধৰ সময়ছোৱাত তেওঁলোকে পিছ হুহুকি নাই অহা চিতাৰ কথা আমি কৈ আছোঁ যাৰ নাম দিয়া হৈছিলে বৰদালাস অৰ্থাৎ চিতা তাত 29 বছৰীয়া মেজৰ চিৰা তেওঁ গোটেইখিনি দায়িত্বত আছে আৰু তেওঁ এটা কথাই কৈছে যে পুৰণা যিটো পৰম্পৰা আছিলে যে নাৰী ওলাই আহিব নোৱাৰে সেয়া কিন্তু কেতিয়াবাই শেষ হৈছে আৰু বিশেষভাৱে আমি এতিয়া নিজাববীয়াকৈ সুকীয়াকৈ এনেধৰণে এটা বেটেলিয়ান আৰম্ভ কৰিছোঁ অৱশ্যে মেজৰ চিৰাই এই গোটেই অপাৰেশ্যনটো সন্দৰ্ভত বৰ বিশেষভাৱে তেওঁ কথা নাই কোৱা সংবাদ মাধ্যমৰ আগত কাৰণ তেওঁ কৰ্মত বিশ্বাস কৰে এই যুদ্ধত বিশেষভাৱে এই মহিলা যি বেটেলিয়ান ফৰ্চ ব্যৱহাৰ কৰা হৈছে চিতা যাৰ নাম দিয়া হৈছে গতিকে এক প্ৰকাৰ এখন সমাজৰ যি দৃষ্টিভংগী আছে সেয়া সলনি কৰিছে কাৰণ এই যুদ্ধত এই চিতা যেতিয়া সাজু কৰা হৈছিলে তৈয়াৰ কৰা হৈছিলে তাত যিখিনি মহিলা বেটেলিয়ান আছিলে তাৰ উপৰি আৰু বহু মহিলাই তাত যোগদান কৰিছিল আমি দেখিবলৈ পাইছিলোঁ যে অভিনেত্ৰী মডেলসকলেও তাত যোগদান কৰিছিল আৰু লাহে লাহে এই চিতাৰ এটা মজবুত সৈনিকলৈ ৰূপান্তৰিত হৈছিল চন 1948ত IDFত মহিলাৰ কম্বেট ৰোলৰ বাবে তেওঁলোকৰ এটা অনুমতি প্ৰদান কৰা হৈছিলে প্ৰথম অৱস্থাত অৱশ্যে সেনাবাহিনীত মহিলাসকলক লোৱা হোৱা নাছিলে কিন্তু দৃষ্টিভংগী সলনি হৈছিল IDFত মহিলা নিয়োগ কৰা হৈছিল বিশেষভাৱে চন 2000 চনত তেওঁলোকৰ বাবে যথেষ্টখিনি তেওঁলোকে সুবিধা পাবলৈ আৰম্ভ কৰিলে তেওঁলোকে নিজৰ যি পৰিচয় আছিল সেয়া দেখুৱাবলৈ তেওঁলোকে সক্ষম হ'ল আৰু লাহে লাহে আৰ্মি পুলিচ কম্বেট ইঞ্জিনিয়াৰিং আৰু বাকী ইউনিটছবিলাকত তেওঁলোকে সোমাই পৰিবলৈ সক্ষম হ'ল আৰু এনেধৰণে এতিয়া ইজৰাইল হামাছৰ যুদ্ধত অতি চৰ্চাৰ বিষয় হৈ পৰিছে এই লেডিজ চিতা যি ইজৰাইলী IDFৰ সৈতে তেওঁলোক আছে বা তেওঁলোকে এটা এটা টীম হয় এটা ইউনিট হৈ আছিল কিন্তু বৰ্তমান তেওঁলোকৰ সুকীয়া পৰিচয় আহিছে আৰু লগতে তেওঁলোকে এনেধৰণে শপত খাইছে যে হামাছৰ এটা এটা আতংকবাদীক বা হামাছৰ এটা এটা সন্ত্ৰাসবাদীক তেওঁলোকে শেষ কৰিহে এৰিব এয়া তেওঁলোকে শপত খাইছে এয়াই হৈছে চিতা ইজৰাইলৰ চিতা